নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল সকলোকে মোৰ চেনেললৈ স্বাগতম জনালোঁ। আশা ৰাখিছোঁ সকলোৱে ভালে কুশলে আছে। আজি যিহেতু দেওবাৰ বুলি এটা স্পেচিয়েল ৰেচিপি আপোনালোকৰ মাজলৈ আগবঢ়াইছোঁ। যদিহে চাই ভাল পায় প্লিজ লাইক এটা কৰিব, কমেণ্ট এটা কৰিব আৰু যিসকলে নতুনকৈ চাই আছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। আজি আপোনালোকলৈ আগবঢ়াইছোঁ মই ছাগলী পেটু। প্ৰথমতে নিমখ অকণমান দি সুন্দৰকৈ বইল কৰি ল'লোঁ। এয়া বইল কৰি লৈ পানীটো অলপ শুকুৱাই ল'লোঁ। ইয়াত এতিয়া মই কি মছলা ব্যৱহাৰ কৰিম, কেনেকৈ বনাম সকলোখিনি দেখুৱাম। এয়া মই 1 চামুচ দিছোঁ ৰেড চিলি পাউডাৰ। যিহেতু বইল কৰি পানীটো অলপ শুকুৱাই ল'লোঁ। আৰু এয়া দিছোঁ আপোনাৰ জিৰা পাউডাৰ 1 চামুচ, ডাঙৰ চামুচৰ জোখত দিছোঁ। ইয়াত ছাগলী পেটু আছে আপোনাৰ 1 কেজি। আৰু কি মছলা যোগ কৰিম সকলোখিনি আপোনালোকক দেখুৱাম। এয়া দিলোঁ গৰম মছলা 1 চামুচ। এয়া চাওক, ছাগলী পেটু সকলোৱে খায়, কিন্তু মইনো কেনেধৰণে বনাওঁ বা কেনেধৰণে বনাই খাওঁ তাকে অকণমান শ্বেয়াৰ কৰিছোঁ আপোনালোকৰ মাজত। এতিয়া আৰু এটা মছলা যোগ কৰিছোঁ। এয়া আপোনাৰ ধনিয়া পাউডাৰ 1 চামুচ, ধনিয়া পাউডাৰ, জিৰা পাউডাৰ আৰু গৰম মছলা। আৰু লগতে সোৱাদ অনুসৰি দিম নিমখ আৰু হালধি। এয়া হালধি সোৱাদ অনুসৰি দিয়া হৈছে। আৰু কি যোগ কৰি আছোঁ আপোনালোকে চাই থাকক, মইনো আজি কেনেধৰণে বনাম। এয়া দিলোঁ নিমখ আৰু হালধি আকৌ এবাৰ কৈছোঁ সোৱাদ অনুসৰিহে দিয়া হৈছে। আপোনালোকে কোনে কোনে খাই ভাল পায় বাৰু? মই জনাত সকলোৱে ভাল পায়। 2-এজনেহে নাখায় ছাগলী মাংস, কিন্তু প্ৰায় সংখ্যক মানুহে খায়, নহয়নে বাৰু? এতিয়া এয়া সৰু সৰুকৈ কাটি লোৱা পিঁয়াজ আৰু লগতে কেঁচা জলকীয়া পিচি লৈছোঁ। কেঁচা জলকীয়াখিনিও যোগ কৰিম। আদা নহৰু পিচি লোৱা, এয়া মই খুন্দনাতে পিচি লৈছোঁ, মিক্সিত মিহি কৰি লোৱা নাই। আদা আৰু নহৰু, এয়া কেঁচা জলকীয়া, এয়াও খুন্দনাতে খুন্দি লৈছোঁ। মানে মোৰ ৰেষ্টুৰেণ্টত খাবলৈ বনাইছোঁ, সেয়েহে খুন্দনাতে সকলোখিনি পূৰা পিহি লৈছোঁ। বৰ বেছিকৈ মিহি কৰি লোৱা নাই, বেছিকৈ মিহি নকৰিলেও একো দিগদাৰ নহয়। এতিয়া গোটেই মছলাখিনি মই সুন্দৰকৈ মিহলি কৰি লৈছোঁ। এয়া মছলাখিনি সুন্দৰকৈ মিহলি হৈ গ'ল। এতিয়া মই ইয়াত মাষ্টাৰ অইল যোগ কৰিম 1 চামুচ। সেয়া আপোনালোকে চাব, অলপ বেছিহে দিম, মানে বনোৱা পদ্ধতিটো অকণমান বেলেগ, সেয়েহে এয়া মই মাষ্টাৰ অইল যোগ কৰিলোঁ। এতিয়াও আকৌ সুন্দৰকৈ মিলাই দিম। সকলোখিনি সুন্দৰকৈ মিহলি কৰিলোঁ। এতিয়া মই এটা কেৰাহী পাতি লৈ মাষ্টাৰ অইল গৰম কৰি লৈছোঁ। এতিয়া মই তেল অলপ কমকৈ দিম, কিয় জানেনে? আগতীয়াকৈ অলপ তেল সুন্দৰকৈ মিহলি কৰি থোৱা আছে। তেলখিনি গৰম হোৱাৰ লগে লগে মই ইয়াত দি দিম এতিয়া কাটি লোৱা অলপ পিঁয়াজো কমকৈ দিম। চবফালে তেলখিনি লগাই দিছোঁ আৰু কমকৈ দিছোঁ বাবে। আৰু পিঁয়াজো কমকৈ দিম, লগত আপোনাৰ লং, ইলাচি, ডালচেনি দিম এটুকুৰা। সেয়েহে আপোনাৰ তেলখিনি ইফালে সিফালে কেৰাহীটোত লগাই দিছোঁ, গৰম কৰি লৈছোঁ। এয়া দি দিলোঁ মই পিঁয়াজ, কমকৈ দিছোঁ, কেইটুকুৰামান দিছোঁ। আৰু লগতে লং, ইলাচি আৰু ডালচেনি সেয়াও দি দিলোঁ। এয়া অলপ দেখিছেই চাগে। এই দিয়াকণ পটককৈ মানে কেমেৰাটো ধৰিবলৈ নহ'ল বাৰু, হ'লেও মই কৈয়ে দিছোঁ আপোনালোকক। এতিয়া পিঁয়াজখিনি অকণমান ৰঙচুৱা কৰি ল'ম, বেছি নহয়, অলপ ৰঙচুৱা কৰিম। এতিয়া এয়া ছাগলী পেটুখিনি যোগ কৰি দিলোঁ। চাওক, আপোনালোকে কেনেধৰণে বনায় কমেণ্টত যদি জনায় বৰ ভাল লাগিব। আৰু মই কেনেধৰণে বনাওঁ তাকে শ্বেয়াৰ কৰিছোঁ। আজি স্পেচিয়েল ছানডে বুলি এয়া
অলপ দেৰি ভাজি দিম। এই ভাজি থাকোঁতে এটা কথা লক্ষ্য ৰাখিব লাগিব, গেছটো একেবাৰে কমাই দিব লাগিব। গেছেই হওক জুইয়ে হওক, জুইত বনালে বেছি সুন্দৰ হয়। মই বেছিভাগে জুইত বনাওঁ, কিন্তু আজি গেছতে বনাইছোঁ। এয়া অলপ দেৰি ঢাকি দিলোঁ। এতিয়া দাঙি চাম কি হৈছে। 3-4 মিনিটৰ পাছতহে চাইছোঁ। এয়া চাওক, তলত লাগি ধৰিব নেকি, কিন্তু চাই থাকিব লাগে। মানে এইকণ অকণমান হুঁচিয়াৰ হ'ব লাগিব আৰু তলত লাগি ধৰিলে খাবলৈ বেয়া লাগিব। সেয়েহে ঘনে ঘনে চাই থাকিব লাগিব আৰু এনেকৈ লৰাই থাকিব লাগিব। আৰু কিবা কিবি যোগ কৰিম, কি যোগ কৰিম আপোনালোকে যদি চাই থাকে নিশ্চয় গম পাব। প্ৰিয় দৰ্শক, সুন্দৰকৈ ফ্ৰাই হোৱাৰ পাছত এতিয়া মই যোগ কৰি দিলোঁ কাটি লোৱা বিলাহী। এয়া বেছি নহয়, এটাহে দিছোঁ আৰু অকণমান দেৰি এনেধৰণে ভাজি দিম। এয়া চাওক, প্ৰিয় দৰ্শক, এতিয়া খাব পৰা হৈ গ'ল। কেৰাহীৰ পৰা এখন প্লেটলৈ মই উলিয়াইছোঁ। এয়া চাওক, আৰু এটা বস্তু যোগ কৰিম, আপোনালোকে চাই থাককচোন কি বস্তু যোগ কৰিম। এয়া কেঁচা কেঁচা ধনিয়া পাত, লগত এইটো মাজত কি বস্তু জনাবলৈ নেপাহৰিব কমেণ্টত। আপোনালোকে জনাব বুলি আশাৰে বাট চাই ৰ'লোঁ। আৰু ভিডিঅ'টো ইমান সময় চোৱাৰ বাবে সকলোকে বহুত বহুত ধন্যবাদ। আজিলৈ আহিছোঁ, বাই বাই।